Hello everyone and welcome back to RKB Realms. তো বন্ধুসকল চাওক বৰ্তমান কেনেকুৱা গৰম দি আছে তো এই গৰমৰ পৰা মানে গৰমটো কমাবলৈকে আৰবত মানে কৃত্ৰিম বৰষুণৰ সৃষ্টি কৰিছে তো কেনেকৈ কৰিছে তাৰ পিছত কেনেকুৱা ধৰণৰ টেকনলজি আছে সেইটোৰ বিষয়ে আজি আলোচনা কৰিম তো ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু যদি চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল চাওক মই য'ত থাকোঁ তাৰ টেম্পাৰেচাৰ ইয়াৰে টেম্পাৰেচাৰ প্ৰায় 34 ডিগ্ৰী 35 ডিগ্ৰী চেলচিয়াছ হয়তো চিটিত অলপ বেছি হ'ব কিন্তু আৰব যিখন আছে দেশ ইউনাইটেড আৰব এমিৰেটছ সেইখন এখন মৰুভূমি হয় চাব গ'লে তো তাত কিমান গৰম হ'ব আপোনালোকে ভাবিব নোৱাৰিব তাত প্ৰায় 50 ডিগ্ৰী চেলচিয়াছলৈকে যায় তো এই যিটো গৰম আছে তাত এই গৰমৰ পৰা বাচিবলৈকে সিহঁতৰ এটা সংস্থা আছে NCM বুলি নেশ্যনেল চেণ্টাৰ অফ মেটিঅৰলজি তো সিহঁতে এটা সলিউশন লৈ আহিছে এই প্ৰবলেমটোৰ মানে সলিউশনটো হ'ল কৃত্ৰিম বৰষুণ মানে কি কৰে সিহঁতে ড্ৰোনেৰে কৃত্ৰিম বৰষুণৰ সৃষ্টি কৰে আৰু এই যিটো ড্ৰোনেৰে কৃত্ৰিম বৰষুণৰ সৃষ্টি কৰে এইটোক কয় ক্লাউড সিডিং বুলি চাওক ক্লাউড সিডিঙত কি কৰে সিহঁতে কেমিকেলছ ইউজ কৰি পিনে কৃত্ৰিম বৰষুণৰ সৃষ্টি কৰে নৰ্মেলি যিবিলাক মেঘ আছে সেইবিলাক মেঘত আমাৰ ৰ'দে যিবিলাক পানী নদ নদীৰ পৰা শুকাই লৈ যায় তাত পানীৰ টোপাল থাকে সৰু সৰু আৰু সেই সৰু সৰু পানীৰ টোপালবোৰৰ ইমান ওজন নহয় যে আমাৰ মাধ্যাকৰ্ষণ শক্তিয়ে সিহঁতক তললৈকে বৰষুণ ৰূপত টানিব পাৰিব তো তাৰ কাৰণে কি হয় মেঘত সেই সৰু সৰু পানীৰ টোপালবোৰ লগ হৈ পিনে মানে অলপ বেছি ওজনৰ হয় যাতে মাধ্যাকৰ্ষণ শক্তিয়ে সিহঁতক তলত বৰষুণ ৰূপত টানিব পাৰে চাওক এই প্ৰচেছটো বহুত দীঘলীয়া হয় সেইকাৰণে বৰষুণ আহোঁতেও আমাৰ ইয়াতে দিওঁতেও অলপ দেৰি হয় কিন্তু এই যাতে বৰষুণৰ প্ৰচেছটো এইটো যাতে অলপ বেছি ফাষ্ট হয় তাৰ কাৰণে সিহঁতে কেমিকেলছ ইউজ কৰে সিহঁতে চিলভাৰ আয়ডাইড পটেছিয়াম আয়ডাইড আৰু ড্ৰাই আইচ তো এইবিলাক দিয়াৰ পিছত কি হয় এই যিবিলাক পানীৰ টোপাল আছে এইবিলাক সোনকালে লগ হৈ পিনে বেছি ওজনৰ হয় যাতে বৰষুণ ৰূপত তলত সৰি পৰে তো এইটো ক্লাউড সিডিং বুলি কয় আৰু নৰ্মেলি সিহঁতে দুদিনমান আগত যিটো ড্ৰোনেৰে বৰষুণৰ সৃষ্টি কৰিছে তাত সিহঁতে কি কৰিছে মানে মেঘবিলাকত ইলেক্ট্ৰিচিটিৰ মানে বিদ্যুতৰ সৃষ্টি কৰিছে যাতে সেই মেঘবিলাকে খুন্দা খাই পিনে বৰষুণৰ সৃষ্টি কৰে চাওক যিটো কেমিকেলছ ইউজ কৰি পিনে সিহঁতে ক্লাউড সিডিং কৰিছে মানে বৰষুণৰ সৃষ্টি কৰিছে সেইটো যেনেকৈ বৰষুণৰ সৃষ্টি কৰি কিনে হয়তো অলপ তাপ কমাইছে সেনেকৈ সেইটো প্ৰদূষণৰ সৃষ্টি কৰে কাৰণ তাতে কেমিকেলছ ইউজ হৈছে জিংক আৰু পটেছিয়াম ফলত মানে কি হয় কাৰ্বন ডাই অক্সাইডৰ সৃষ্টি হয় আৰু প্ৰদূষণৰ সৃষ্টি হয় তো এই যিটো ক্লাউড সিডিং আছে কৃত্ৰিম বৰষুণৰ সৃষ্টি হয় এইটো য'ত য'ত বৰষুণ নহয় মানে যিবিলাক খেতি পথাৰত বৰষুণৰ প্ৰয়োজন হয় সেইবিলাকৰ কাৰণে মোৰ মতে ভাল বুলি মই ভাবোঁ কিন্তু এনে সেইবিলাক কৰি পিনে যিটো আমাৰ নেচাৰৰ কাৰণে মানে আমাৰ বিপদৰ সৃষ্টি কৰে মানে প্ৰদূষণৰ সৃষ্টি হয় সেইটো মোৰ মতে ইমান ভাল টেকনলজি বুলি মই নাভাবোঁ বাকী বেলেগ চবৰে নিজৰ নিজৰ অপিনিয়ন থাকে তো মোৰ মতে মই সেইটো যিহেতু তাৰ ফলত প্ৰদূষণৰ সৃষ্টি হয় তো সেইটো ভাল বুলি নাভাবোঁ কিন্তু যিবিলাকত বৰষুণ নহয় সেইবিলাকৰ কাৰণে সেইটো বেষ্ট সেইটো মই ভাবি লওঁ তো এই ভিডিঅ'টো বাছ আজিতে ইমানলৈকে থাকিল তো যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিটো বেল আইকন আছে সেইটো দবাই দিব জয় আই অসম